1 লাখ নিযুক্তিৰ লগত জড়িত এটা বেয়া খবৰ এই ভিডিঅ'টো যোগেদি মই আপোনালোকক জনাব বিচাৰিছোঁ। বিশেষকৈ এই খবৰটো বাতৰি কাকতত প্ৰকাশ হৈছে, মই আপোনালোকক স্ক্ৰীণত দেখুৱাইছোঁ অসমীয়া প্ৰতিদিন বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ এটা গুৰুত্বপূৰ্ণ খবৰ। ইয়াতে লিখিছে, 1 লাখ নিযুক্তি প্ৰক্ৰিয়াত লেহেম গতি, নিবনুৱাৰ আশাত চেঁচা পানী, পূৰ্বৰ নিযুক্তি জাননী বাতিলৰ নিৰ্দেশ, আৰু নিযুক্তি আয়োগৰ ওচৰত চাকৰি প্ৰাৰ্থীয়ে কৰিব লাগিব আবেদন, সেইসম তেনেকৈ ধৰণে আহিছে। আৰু বাতৰিটোত প্ৰকাশ পোৱা মই শেষৰ গুৰুত্বপূৰ্ণ কথাকেইটা কৈ দিছোঁ, যে ৰাজ্য চৰকাৰে যি শেহতীয়া নিৰ্দেশনা দিছে, এই নিৰ্দেশনা অনুসৰি অৰ্থনীতি আৰু পৰিসংখ্যা সঞ্চালকালয়ে যোৱা 2020 চনত 133টা তৃতীয় শ্ৰেণীৰ পদৰ বাবে দিয়া জাননী বাতিল কৰাৰ কথা ঘোষণা কৰিছে, আৰু অন্যান্য বিভাগসমূহেও একেই পদক্ষেপ ল'বলৈ আগবাঢ়িছে। উল্লেখ্য যে পূৰ্বৰ জাননী বাতিল কৰিবলৈ যোৱা 22 ফেব্ৰুৱাৰীত স্বয়ং মুখ্যমন্ত্ৰীয়ে বিভাগসমূহলৈ নিৰ্দেশনা দিছে। প্ৰাপ্ত তথ্যমতে নৱগঠিত নিযুক্তি আয়োগৰ অধীনত হ'ব লগা নিযুক্তি প্ৰক্ৰিয়াৰ বেলিকা আবেদনকাৰীয়ে তৃতীয় শ্ৰেণীৰ পদৰ বাবে 500 টকা আৰু চতুৰ্থ বৰ্গৰ ক্ষেত্ৰত 250 টকা মাচুল আদায় দিব লাগিব। অৱশ্যে অনুসূচিত জাতি জনজাতি আৰু প্ৰতিবন্ধীসকলে আবেদন মাচুল ৰেহাই পাব। গতিকে এইটো এটা বেয়া খবৰেই, কাৰণ এইখিনি বিনামূলীয়া কৰিব লাগে। তৃতীয় শ্ৰেণীৰ পদৰ ক্ষেত্ৰত 500 আৰু চতুৰ্থ বৰ্গৰ ক্ষেত্ৰত 250 টকা কৰিছে, সেইটো এটা কথা। আৰু লগতে এই যিটো 25 ফেব্ৰুৱাৰীৰ ভিতৰত 2খন নিযুক্তি আয়োগে খালী পদৰ বিপৰীতে জাননী জাৰি কৰিব বুলি কৈছিলে, গতিকে এই জাননী জাৰি কৰাৰ কোনো নিশ্চয়তা খবৰ এতিয়ালৈকে আহি পোৱাই নাই, আৰু প্ৰক্ৰিয়াটোত গোটেই লেহেম হৈছে। গতিকে এইটো এটা নিযুক্তিৰ লগত জড়িত এটা বেয়া খবৰেই মই আপোনালোকক দিছোঁ। তথাপি আপোনালোকে যি প্ৰস্তুতি চলাব লাগে চলাই থাকিব, কামখিনি যদিও লেহেমীয়া হৈছে, আপোনালোকে তাৰ কাৰণে পঢ়া শুনা নকৰাকৈ নাথাকিব। গতিকে ভিডিঅ'টোৰ যোগেদি যদিও মই বেয়া খবৰ বুলি কৈছোঁ, আপোনালোকক এইটো ক'ব বিচৰা নাই যে নিযুক্তি প্ৰক্ৰিয়া নহ'ব, গতিকে আপোনালোকে পঢ়া শুনা কৰিব নালাগে, এনে কথা নহয়। কিন্তু চৰকাৰৰ গোটেই কামখিনি অকণমান লেহেম হৈছে, আৰু আগতে যিবিলাক পৰীক্ষা হ'বলৈ বাকী আছিলে, আবেদন হৈ গৈছিলে, সেই পৰীক্ষাখিনি বাতিল কৰাৰ ঘোষণা কৰিছে। গতিকে এটা নতুন প্ৰক্ৰিয়া এটা হ'ব, আৰু যিখিনি আগৰ আবেদনকাৰী নিবনুৱা আছিলে সেইসকলৰ আশাত চেঁচা পানী পৰিছে, কাৰণ তেওঁলোকে আবেদন আগতেই কৰি থৈছিলে, পৰীক্ষা দিবলগীয়া আছিলে, সকলোৱে নহয় একাংশ পদৰ বাবে। গতিকে এই খবৰটোৱে মই ভিডিঅ'টোৰ যোগেদি জনালোঁ। ধন্যবাদ। ইউটিউবত চাই থাকিব নিয়মীয়াকৈ এনেধৰণৰ খবৰৰ বাবে। কুমাৰ বসন্ত, অসম।